এনে এ গৰুৱে সাইকেল চলাইছ ভৰিটো উঠা ভৰিটো এ গৰুটো পেডেলত ভৰিটো দি উঠা ঐ এটো ইয়াত অঁ আ ইটো ভাই এনেকৈ উঠা ধৰিব অঁ ধৰিম দে ধৰিব ধৰিম দে অ ই গুৰুকে উফৰাই দিলে বাকেটা ভয় উঠোৱাটো হৈছেনে নমা হৈছেনে গুৰু কাক ভয় উঠাই চাইকেল শিকিছ আপুনি ভৰি উঠাবলৈ দিছিলে মই চাইকেলত ভৰি উঠাবলৈ দিছিলো কিনো আপুনি শিকাইছে চাইকেলে গুৰুৱে দুইটাই ভৰি গ'ল তাৰপিছত আপোনাক তামোল পাণ দিব লাগিছে চৰি মই এইটো দক্ষিণ দিব মাৰ কি বাচিলো তোমালোকৰ ভালৰ কাৰণেহে মই শিকাই আছো আৰু শিকাম ৰবা মই আহি আছো অ বৌ ক'ত ফচালে আমাক আজি যাম গৈ বলক আমি এই নালাগে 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 ৰবা মেডাম আহিছে নহয় মেডামৰ লগত কথাটো পাতি আহোঁ ৰৈ থাকা ঠিক আছে ঠিক আছে বৰ সাংঘাটিক পুলিচ দেই এজনী ভয় পায় ধ্বংসকাৰী চব এচব চাইকেলখন বৰবাদ কৰি দিব মানে আপুনি যেনেকৈ শিকাইছে মই তেনেকৈহে চলাই ঐ তোৰ নিচিনা মানুহ এই পৃথিৱীত একো কাম নাই বোলে আছে গৰু নেবাই হাল সেই গৰু বেছি ট্ৰেক্টৰ কিনি অনাই ভাল হয় নেকি অঁ বোলে আছে গৰু নাবাই হাল আছে গৰু নাবাই হাল মন কৰিবা সি চাইকেল চলাম বুলি কৈছে মই শিকাইছো এটা চাইকেলে গুৰুৱে একেলগে ওফৰাই পেলাই দিছে নহয় কি ডাঙৰ কথা হৈছে অ কি কত মানুহ গাড়ীয়ে মানুহে এক্সিডেণ্ট হৈ পেট বডি বনি যায় পিঠা বনি যায় তাৰপিছত মুখৰ মাত এখা নুশুনা মামুলি চাইকেলখনে এক্সিডেণ্ট হওঁতে সি চিঞৰিছে শুনিছা গুটো এইটো নাপায় কি কলি তই গুটো এইটো দাই চাকচোন মুখেৰে দেখিছে মই কেনেকৈ মাৰিলে মোৰ দাঁতটো পুৰাব বাৰু